হেল্ল' এভৰিৱান এছামিছ মাডাৰ ডায়েৰীৰ কোনো এটা নতুন ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনাইছোঁ এইখন হৈছে মোৰ লিভিং ৰুমৰ বিচনাখন আৰু বিচনাখনৰ তলত চাওকচোন বিভিন্ন ধৰণৰ বক্স চেণ্ডেল আদি সোমোৱা হৈ আছে যাৰ কাৰণে ৰুমটোত সোমোৱাৰ লগে লগে বিচনা তললৈ চকু যায় আৰু দেখিবলৈ বেয়া দেখে সেয়াই মই ভাবিলোঁ ইয়াত কিবা এটা কৰি দিওঁ তাৰ কাৰণে এয়া মিটাৰ কাপোৰ আনিছোঁ এই মিটাৰ কাপোৰ টুকুৰাটো মই আপোনালোকক আগৰ ব্লগত দেখুৱাইছিলোঁৱে ষাঠি টকাকৈ মিটাৰ লৈছিলে এইটো পিয়'ৰ কটন নহয় কটন আৰু কিবা বেলেগ এটা মিক্স আছে কিন্তু একেবাৰে বেয়াও নহয় কাপোৰটো মই প্ৰথমতে এনেকৈ দি চাইছোঁ কেনেকুৱা লাগিব আৰু কিমান পৰিমাণৰ কাপোৰ লাগিব আচলতে কাপোৰটো অকণমান বহল আছিলে সেইকাৰণে মই মাজেৰে কাটি লৈছোঁ মানে ফালি দিছোঁ কাপোৰটো দুটুকুৰা হৈ গৈছে বহল চাইডেৰে আৰু এনেকৈ দি চাইছোঁ বেয়া না নালাগিব সেয়ে এতিয়া আৰু মই এখন পুৰণা বেডশ্বীট লৈছোঁ এই পুৰণা বেডশ্বীটখন আচলতে অকণমান ডাঠ হ'লে ভাল আছিলে কিন্তু মোৰ তাত ডাঠ বেডশ্বীট নাছিলে সেইকাৰণে মই পাতলে লৈছোঁ আৰু চিলাই লৈছোঁ এইটো আগৰ ব্লগ এটাত যে দেখুৱাইছিলোঁ মই গান গাই গান গাই চিলাই আছিলোঁ আচলতে সেই টুকুৰাই চিলাই আছিলোঁ আৰু এয়া ডাঠ কাপোৰ টুকুৰা মানে মিটাৰ কাপোৰটো এতিয়া ইয়াত মই দি চাম কেনেকুৱা লাগে ফ্ৰী হিচাপত এই বেড বেডশ্বীটটো মানে ফ্ৰিল বেডশ্বীট যিটো বনাব ওলাইছোঁ এইটো আচলতে বেডশ্বীটত চিলাই নিদিওঁ ডাইৰেক্ট এনে বহাই দিম বেডশ্বীটত চিলাই দিলে কি হয় মানে বেডশ্বীট এখনহে চিলাম কিন্তু প্ৰায় দুদিনৰ মূৰে মূৰে বেডশ্বীট সলাই থাকিব লগা হয় সেইকাৰণে এনেকৈ যদি চিলাই দিওঁ তেতিয়া বেডশ্বীটটো যিকোনো বহাব পাৰে এইখিনি কেৱল তলত লগাই দিলেই হ'ল তেনেকৈ মই বনাই আছোঁ এয়া চাওকচোন এনেকৈ ফ্ৰিল চিলাই আছোঁ এই ফ্ৰী চিলোৱাটো ইমান টান হয় ইজিয়ে হয় মই এনেকেই চিলাওঁ আগতে মই কি কৰিছিলোঁ প্ৰথমতে ফ্ৰীটো চিলাই লৈছিলোঁ চিলাই লৈ আকৌ কাপোৰ টুকুৰাত লগাই দিছিলোঁ কিন্তু এতিয়া যিহেতু অকণমান জানা হ'লোঁ চিলাবলৈ সেইকাৰণে কাপোৰতে ডাইৰেক্ট এনেকৈ ফ্ৰী লগাই লগাই যাওঁ দুটুকুৰা কাপোৰ জইন কৰি তলৰ কাপোৰ টুকুৰা এতিয়া অৱশ্যে দেখুওৱা হোৱা নাই কিন্তু প্ৰথম অৱস্থাত কৈছিলোঁনে প্ৰথমতে এনেকৈ চিলাই লওঁ আকৌ এবাৰ মানে কাপোৰ টুকুৰাত জইন দিওঁ সেনেকৈ চিলাইছিলোঁ এনেকৈ চিলাই চিলাই এতিয়া অকণমান জনা হৈ আহিছোঁ আৰু ভিডিঅ' এডিট কৰি আছোঁ বাবু আছে দেই কোচত সেইকাৰণে কেং কোং শুনি আছে চাগে আপোনালোকে এনেকৈ ফিলবিলাক চিলাই যাবচোন আৰু অকণমান বেছিকৈ সোমোৱাই দিলে ফিল্ডটো বেছি ধুনীয়া দেখা হয় এইফালে মোৰ চিলালোঁ ফিলটো চিলোৱা হৈ গ'ল দেখিছে এইটো এনেকৈ ওপৰৰ ফালে কাপোৰ লগাই দিছোঁ আৰু তলত এইয়া ফিল লগাইছিলোঁ এতিয়া মই এইখন বিচনাত পাৰিম আপোনালোকক দেখুৱাম কেনেকৈ পাৰোঁ বোলকচোন চাই ল'ব এই বিচনা ফ্ৰীটো আচলতে বিচনা চাদৰ নোহোৱাকৈ আমি ফ্ৰী থকা বিচনা চাদৰ বনাব পাৰোঁ বিচনা চাদৰ নলগোৱাকৈ সেইটোৱে দেখুৱাব বিচাৰিছোঁ এতিয়া আহকচোন আপোনালোকক দেখুৱাই লওঁ এইটো বিচনাত কেনেকৈ লগাওঁ এতিয়া এয়া মই বিচনাত লগাবলৈ আনিলোঁ আচলতে আমাৰ বিচনাখনত দুখন তুলি আছে সেইকাৰণে মই এখন তুলিৰ ওপৰতে এইটো লগাই দিম যদি এখন তুলিয়ে থাকে তেনেহ'লে ডাইৰেক্ট তলত লগাই দিলেও হৈ যায় আৰু মোৰ ওপৰৰ কাপোৰটো পাতল হৈছে তুলি থকাৰ কাৰণে পিছলি নাযাব কিন্তু যদি তুলি নাথাকে তেনেহ'লে ওপৰৰ কাপোৰ টুকুৰাটো অকণমান ডাঠ দিব নহ'লে পিছলিৰ তলত আৰু আহি যাব পাৰে এয়া মই এটা চাইডে লগাইছোঁ চাওকচোন আপোনালোকক দেখুৱাওঁ এইটো এনেকৈ মই উঠাই উঠাই দিম টানি এয়া দেখিছে এটা ছাইড হৈ গৈছে আৰু এইটো ছাইডেও মই এনেকৈ দি দিছোঁ মানে তুলিৰ তলত থাকিব সেই ওপৰৰ টুকুৰাটো এনেকৈ দিয়াৰ ফলত কৈছোঁ নহয় দুখন তিনিখন বেডশ্বীটত আৰু এনেকৈ ফ্ৰিল লগাই থাকিব নালাগে বেডশ্বীট আমি চেঞ্জ কৰি থাকিব পাৰিম আৰু এইটো এনেকেই থাকি যাব কেৱল কালাৰটো চইচ কৰোঁতে অকণমান ভালকৈ কৰিব কাৰণ বগা চগা কালাৰ হ'লে সকলো ধৰণৰ বেডশ্বীটৰ লগত মিলি যায় তেনেকুৱা ধৰণৰ কালাৰ চইচ কৰিলে হ'ল নহ'লে যদি ডাৰ্ক কালাৰ দি দিওঁ কিছুমান বেডশ্বীটত নিমিলে এইখন বেডশ্বীটৰ লগত চাওক মোৰ ফ্ৰীটো পূৰা মিলি গৈছে দেখা যেন সেইখন বেডশ্বীটতে চিলাই দিছোঁ তেনেকুৱা লাগিছে ভাল লাগিছেনে আপোনালোকে জনাবচোন মোৰ কিন্তু বহুত বেছি ভাল লাগিছে নিজে যিহেতু বনাইছোঁ এইখন যদি মই কিনিব গ'লোহেঁতেন বেডশ্বিটেৰে সৈতে হয়তো হাজাৰ বাৰশ তেনেকৈ লৈ লয় ফ্ৰী বেডশ্বীটবিলাক কিন্তু এতিয়া মই একেবাৰে কম দামতে মানে দুশ চল্লিছ টকামান পৰিল নেকি কাপোৰখিনি চাৰি মিটাৰ কাপোৰ আনিছিলোঁ মই আৰু এনেকৈ ফ্ৰিল লগা বেডশ্বীট হৈ গ'ল দেখাত কি ধুনীয়া লগা হৈছে আপোনালোকে প্ৰথমতে ভিডিঅ'টিত দেখিছিলে বিচনাৰ তলখন দেখি থকাত কিমান বেয়া দেখা হৈ আছিলে আৰু এতিয়া চাওক কি ধুনীয়া লগা হৈ গৈছে আৰু বিচনাখন যে এইফালে মানে মূৰ দিয়াটো থৈ দিছোঁ বিশেষকৈ পোৱালি নপৰিবৰ কাৰণে নহ'লে সেইটো ছাইডে পৰি যাব পাৰে এইটো মানে ৱালৰ নিচিনা হৈ আছে যেতিয়া পোৱালি ডাঙৰ হ'ব বিচনাখন আকৌ ঘূৰাই দিম এতিয়া মই আপোনালোকক মোৰ এই ফ্ৰী বেডশ্বীটৰে সৈতে ৰুমটো অকণমান দেখুৱাব খুজিছোঁ চাওক মোৰ এইয়া লিভিং ৰুমৰ লুক এনেকুৱা হৈ গৈছে কি ধুনীয়া হৈছে কিন্তু দুখৰ বিষয় এনেকৈ এনি টাইম নাথাকে দেই ইমান ডিচিপ্লিন হয় কাৰণ বাচ্ছা থকা ঘৰ জানেই আহিব খেলিব আপোনালোকে ব্লগবিলাকত দেখিয়ে থাকে কেনেকুৱা অৱস্থা কৰি থৈ দিয়ে ঘৰ কিন্তু এতিয়া যিহেতু মাইনা স্কুল গৈছে বা বৌশুই আছে মই ঘৰটো ডিচিপ্লিন কৰি অকণমান এনেকৈ দেখুৱাই দিছোঁ আপোনালোকক গতিকে ভিডিঅ'টি চাই কেনে পালে বুলি জনাব আৰু যদি ভাল পাইছে তেন্তে লাইক কৰি দিব ভিডিঅ'টি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ